নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি হৈছে বতৰটো বহুতেই বেয়া আৰু বৰষুণৰ বতৰ যিহেতু, আৰু এই আম গছজোপি দেখিছেনে, আমকেইটা সৰু সৰু হৈ আছে, এতিয়াও খাবলৈ হোৱা নাই, কিন্তু অলপ দিন লাগিব আৰু। এয়া বৰষুণৰ বতৰ আৰু এই ফুলখিনি চাওকচোন, ইমান ধুনীয়াকৈ ফুলি আছে, আৰু কিন্তু বহুত বৰষুণটো পৰিছিলেতো, সেই বহুত ফুল সৰি গ'লে। আৰু এনেকুৱা বতৰ, বৰষুণৰ বতৰ বাৰু কাৰ ভাল লাগে ক'বচোন, কিন্তু মোৰ এনেকুৱা বতৰ হৈ দিলে বহুত ভাল লাগে, আৰু মই বৰষুণ পৰিলে বহুত ভাল পাওঁ। আৰু বৰষুণৰ বতৰ কি কৰিম আৰু, সেই বুট কেইটামানকে পিঁয়াজ চিয়াজ কাটি পেলাই খালোঁ। এয়া দেখিছে, বৰষুণৰ অলপ অলপ পৰিবৰ কাৰণে আৰম্ভ হৈছে আৰু। ফুল ইমান ধুনীয়াকৈ আছে, ফুল লাগি আছে, আৰু ধুনীয়া সেউজীয়া পৰিৱেশ। এনেকুৱা এটা পৰিৱেশত থাকি বহুত ভাল লাগে আৰু, মনটোৱে শান্তি লাগি যায়। আৰু এই